ডিয়াৰ ক্লাছ ফাইভ চিলড্ৰেন তোমালোকৰ বাবে এটা ভাল খবৰ আছে সেয়া হৈছে তোমালোকৰ আকৌ গুণোৎসৱ হ'ব হয়নে এই গুণোৎসৱৰ কাৰণে তোমালোকে এতিয়া ভালদৰে পঢ়া শুনা কৰিব লাগিব বিশেষকৈ ৰিডিং ৰাইটিং এইখিনি লেংগুৱেজবোৰত লাগিবই তোমালোকে ইংৰাজী ভালদৰে ৰিডিং কৰিব পাৰিব লাগিব আৰু পেছেজ পঢ়ি তাৰ কুৱেশ্যন আনচাৰ কৰিব পাৰিব লাগিব নিজে এটা এটা বাক্য ইংৰাজী পাৰিব লাগিব আৰু সেইবাবে তোমালোকে কি কৰিবা সদায় ইংৰাজীৰ পেচেজবিলাক পঢ়িবা যিমান পেছেজ আছে তাত বৰ ধুনীয়া ধুনীয়া কথা থাকে সেইবিলাক তোমালোকে ৰিডিং কৰি থাকিবা কাৰণ ৰিডিং কৰিব পাৰিলেহে তোমালোকে বুজি পাবা এদিন দুদিনকৈ লাহে লাহে আটাই সেইবোৰ কথা বুজি পাবা ঠিক আছে এতিয়া তোমালোকে যি পাঠ্যপুথিৰ ছিক্সটি এইট পেজটো উলিয়াই লোৱা পেজ নাম্বাৰ ছিক্সটি এইট ফাইণ্ড আউট দ্য পেজ নাম্বাৰ ছিক্সটি এইট হেভুগত অ'কে দি চোৱা ছিক্সটি এইট পেজৰ এইখিনিৰ আমি আজি পঢ়িম লেটছ ৰিড তোমালোকে সলশদীয়াকৈ পঢ়িব পাৰিব লাগিব আৰু পঢ়িলে পঢ়িব পাৰিলেও নহ'ব স্পেলিংবোৰ পাৰিব লাগিব আৰু বুজি পাব লাগিব এক্টিভিটিজ নাম্বাৰ ফাইভ আছে লেটছ ৰিড মাই নেম ইজ নেটিন আই এম টেন ইয়াৰ্ছ অ'ল্ড আই লিভ ইন নগাঁও with my parents my sister roji and my brother arun one night some one night someone knocked at our door i opened the door but there was no দেন আই চ' এ লিট লগ স্ক্ৰেটচিং দ্য ড'ৰ উইথ ইটছ পাউজ আই ফেল ভেৰী হেপ্পী টু চি ইট এণ্ড বট ইট ইন চাইট তোমালোকে বাৰু বুজি পাইছানে এইখিনি কি কৈছে মই কওঁ বুজাই দিছোঁ তোমালোকে চাই যাবা মাই নেম ইজ নীতিন মোৰ নাম নীতিন আই এম টেন ইয়াৰ্চল্ড মোৰ বয়স দহ বছৰ আই লিভ ইন নগাঁও উইথ মাই পেৰেণ্টছ মই নগাঁৱত থাকোঁ মোৰ মা দেউতাৰ লগত পিতৃ মাতৃৰ লগত মা দেউতাৰ লগত মাই ছিষ্টাৰ ৰজি এণ্ড মাই ব্ৰাদাৰ অৰুণ মা দেউতা আৰু ভণ্টী ৰজি আৰু ভাইটি অৰুণৰ লগত হয়নে তাৰমানে নীতিনৰ এজনী ভণ্টী আছে আৰু এটা ভাইটি আছে আৰু মাক দেউতাক আছে ইহঁত আটাইবোৰ একেলগে থাকে ওৱান নাইট এদিনাখন ৰাতি ছম ওৱান নক এট আৱাৰ দৌৰ কৈছে যে এদিনাখন ৰাতি ছম ওৱান নক কোনোবাই ন কৰিলে ন কৰিলে মানে টকটককৈ দুৱাৰত ন কৰিলে এট আৱাৰ দূৰ আমাৰ দুৱাৰত কোনোবাই নকৰিলে আই অ'পেন দ্য দৌৰ মই দুৱাৰখন খুলি দিছিলোঁ বাট দেৰ ৱাজ ন' ওৱান কিন্তু কাকোৱে নেদেখিলোঁ দেন আই শ্ব এ লিটিল ডগ কি তেতিয়া মই কি কি দেখিলোঁ দেখিছিলোঁ দেন আই শ্ব' তেতিয়া মই দেখিছিলোঁ এ লিটিল ডগ এটা সৰু কুকুৰ কুকুৰ পোৱালি মানে কুকুৰ স্কেটছিং দ্য দৌৰ উইথ ইটছ পাউজ স্ক্ৰেটছিং মানে আঁকুৰি থকা দ্য দৌৰ দুৱাৰখন আঁকুৰি থকা উইথ ইটছ পাউজ তাৰ সাঁতোৰা কেইখনে দুৱাৰখনত আঁকুৰি থকা দেখিছিলোঁ আই ফেল ভেৰী হেপ্পী টু চি ইট আৰু মই দেখি মই মোৰ বৰ ভাল লাগিলে তাৰ এই কুকুৰ পালিটিক দেখি মানে বৰ ভাল লাগিলে এণ্ড বৰ টিট ইনচাইড আৰু তাক ভিতৰলৈ সোমোৱাই আনিলোঁ আনিছিলোঁ এতিয়া এই কথাখিনি সুন্দৰ সুন্দৰকৈ লিখিছে কোনে লিখিছে নীতিনে কৈছে কাৰ কথা কৈছে তাৰ নিজৰ কথা কৈছে নহয়নে এতিয়া নেক্সট আমি কি কৰিব লাগে ৰিড দ্য ফলয়িং ষ্টেটমেণ্টছ এণ্ড আক্স কুৱেশ্যন টু গেট ডিজ আন দিজ এজ আনচাৰ্চ ওৱান ইজ ডান ফৰ ইউ ইয়াত কৈছে যে এই তলত দিয়া প্ৰশ্নখিনি মানে উত্তৰখিনি দিয়া আছে আমাৰ আৰু প্ৰশ্নটো কৰিব লাগে এই উত্তৰটো পাবলৈ আমি কুৱেশ্যন কৰিব লাগে তেতিয়া আমি কেনেকৈ কৰিব লাগিব এইখিনি চাওঁ ইয়াত এটা এক্সাম্পল দিয়া আছে ওৱান ইজ ডান ফৰ ইউ এই নাম্বাৰ চোৱা মাই নেম ইজ নীতিন তেতিয়া মোৰ নাম নীতিন বুলি কৈছে তেতিয়া আমি প্ৰশ্নটো কি বুলি সুধিব লাগিব হোৱাট ইজ য়'ৰ নেম তোমাৰ নাম কি হোৱাট ইজ য়'ৰ নেম ঠিক তেনেধৰণে আমি এইখিনি কৰিব লাগিব বি নাম্বাৰ চোৱা এতিয়া আই এম টেন ইয়াৰ্ছ অ'ল্ড মোৰ বয়স দহ বছৰ তেতিয়া আমি কুৱেশ্যনটো কেনেকৈ কৰিব লাগিব তোমালোকক অকণমান অকণমান ক্লু দিছে প্ৰথমৰ ৱৰ্ডটো লিখি দিছে ইয়াত হাউ দিছে নহয়নে हाउ ओल्ड आर कि लिख लगे हाउ ओल्ड हाउ ओल्ड आरबा मैं पेन्सिल विचारी हाउ ओल्डर इू ओ एल डि ओल्ड एर আৰ ইউ ৱাইঅ' ইউ আৰু এটা কথা কিন্তু দিব লাগিব কি দিব লাগিব কুৱেশ্যন কেতিয়া হ'ব কুৱেশ্যন যেতিয়া আমি এই কুৱেশ্যন মাৰ্কটো দিম তেতিয়াহে এটা কুৱেশ্যন সম্পূৰ্ণ হ'ব এই কুৱেশ্যন মাৰ্কটো দিবলৈ তোমালোকে নাপাহৰিবা ঠিক তেনেদৰে চি নাম্বাৰ চোৱা ওৱান নাইট ছম ন এড দ্য এদিন ৰাতি কোনোবাই আমাৰ দুৱাৰত টুকুৰি আহিছিলে তেতিয়া আমি প্ৰশ্নটো কি বুলি সুধিব লাগিব কোনে আমাৰ দুৱাৰত টুকুৰি আছিলে দুৱাৰত কোনে টুকুৰি আছিলে নহয়নে দুৱাৰত কোনে টুকুৰি আছিলে তেতিয়া আমি ইয়াত প্ৰশ্নটো কি বুলি সুধিব লাগিব হো নক এট দ্য দৌৰ হো নক কোনে নক কৰিছিলে কে এন অ' চি কে ই ডি সো নক এট দ্য দৌৰ তোমালোকে এনেদৰে ধুনীয়াকৈ লিখি পেলাবা আৰু শেষত কি দিব লাগিব কি দিব লাগিব কুৱেশ্যন মাৰ্ক ঠিক আছে এতিয়া দুই নম্বৰটো চোৱা আই অপেন দ্য দৌৰ মই দুৱাৰখন খুলি দিছিলোঁ ইয়াৰ আমি প্ৰশ্নটো কি বুলি সুধিব লাগিব কোনে দুৱাৰখন খুলি দিছিল নহয়নে সু অ'পেন দ্য দৌৰ হু অপেন হু অপেন দ্য দৌৰ চেঞ্চটো লিখিব পাৰা হো অপেণ্ড দা দৌৰ ডি ডবল' আৰ নহয়নে হো অপেণ্ড দা দৌৰ তাৰপিছত ই নাম্বাৰটো চোৱা আই ফেল ভেৰী হেপ্পী টু চি দ্য ডগ মই কুকুৰ পোৱালিটো দেখি কুকুৰটো দেখি বৰ আনন্দ পাইছিলোঁ নহয়নে ইয়াৰ আমি কুৱেশ্যনটো কেনেকৈ সুধিম হাউ ডি ডু ফিল তুমি কেনে অনুভৱ কৰিছিলা হাউ ডি ডু ফিল কি বুলি সুধিমা আমি হাউ ডিড ইউ ফিল হাউ ডিড ইউ ফিল ইয়াত কুৱেশ্যন মাৰ্ক আমি দিব লাগিব এতিয়া দেখিলা নে কেনেকৈ আমি উত্তৰবোৰ দিয়া আছা আমি প্ৰশ্নবোৰ সুধিলোঁ নহয়নে তোমালোকে এইবোৰ ট্ৰাই কৰিবা ধুনীয়াকৈ এই প্ৰশ্নৰ উত্তৰ কেনেকৈ লিখিব লাগে এইখিনি কথাও তোমালোকে জানিব লাগিব নহয়নে গতিকে তোমালোকে সদায় চেষ্টা কৰিবা পেছেজবিলাক পঢ়িবা পেছেজবিলাক পঢ়ি পঢ়ি কুৱেশ্যনৰ আনচাৰবিলাক তোমালোকে কৰি থাকিবা আৰু যিমানে পেছেজবিলাক পঢ়িবা নহয় সিমানে তোমালোকে সুন্দৰকৈ ইংৰাজী পাৰিবা পঢ়িবা লিখিবা ডাঙৰ ডাঙৰকৈ পঢ়িবা মাত মাতবোৰ ডাঙৰ ডাঙৰকৈ স্পেলিংবোৰ কৰি কৰি পঢ়িবা আৰু স্পেলিংবিলাক তোমালোকে মনত ৰাখিবা কেইবাবাৰো লিখিবা কেইবাবাৰো লিখিলে কি হয় এটা এটা স্পেলিং কেইবাবাৰো যদি লিখা হয় তেতিয়া লিখোঁতে লিখোঁতে মনত থাকি যায় নহয়নে আৰু তেতিয়া তোমালোকৰ কাৰণে কি হ'ব গুণোৎসৱত যিকোনো প্ৰশ্ন কৰিবলৈ অকণমান ৰিডিং কৰিবলৈ হওক কুৱেশ্যন আনচাৰ দিবলৈ তোমালোকৰ সহজ হ'ব নহয়নে ঠিক আছে আজিলৈ আহোঁ তোমালোকে কোনে কোনে ভিডিঅ'বোৰ চাইছা লাইক দিবা মই তেতিয়াহে গম পাম তোমালোকে চাইছা নে নাই নহয়নে তোমাৰ তোমালোকৰ ফ্ৰেণ্ডবিলাকক শ্বেয়াৰো কৰিবা